সেনা ছাউনীৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিলে আলফা স্বাদ আলফা স্বাধীনে চেলেঞ্জ কৰিলে ডিজিপি জিপি সিংক আলফা স্বাধীনৰ বিবৃতিত প্ৰকাশ পাইছে যে ডিজিপি জিপি সিংৰ অহংভাৱৰ কথা উল্লেখ কৰা হৈছে যিয়ে নহওক আলফা স্বাধীনে বিবৃতি দিছে আৰু সেই বিবৃতিত উল্লেখ কৰিছে দায়িত্ব স্বীকাৰ কৰিছে এতিয়ালৈকে 22টা দিনত 3টাক বিস্ফোৰণ সংঘটিত হৈছে ৰাজ্যত উজনিত আৰু এয়া সমগ্ৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে শেহতীয়া খবৰ অনুসৰি এই বিস্ফোৰণৰ পিছত অৰ্থাৎ কালি 7:20 সেনা ছাউনীত হোৱা এই বিস্ফোৰণৰ পিছত সেনাই যিহেতু কৈছিল যে যি বিস্ফোৰণ সংঘটিত হৈছিল সেয়া মধ্যম প্ৰাবল্যৰ আছিল আৰু লগতে সেনাই এই কথা উল্লেখ কৰিছিলে যে ঘটনাৰ তদন্ত হৈ আছে বা হ'ব আৰু উচিত তদন্ত হ'ব বুলি কোৱা হৈছিলে তাৰ পিছৰে পৰা তাৰ পিছত দেখিবলৈ পোৱা গৈছিলে বোমা বিশেষজ্ঞ আহি উপস্থিত হৈছিল আৰু সকলোখিনি পৰীক্ষা চলাইছিল এতিয়া আপডেট দিবলৈ ওলাইছোঁ এই বোমা বিস্ফোৰণৰ সন্দেহত এগৰাকী যুৱক অৰিন্দম বৰাক আৰক্ষীয়ে লৈ গৈছে সোধা পোছা চলাই আছে আৰক্ষীৰ সন্দেহ কাৰণ এগৰাকী যুৱক 2021 চনত আলফা স্বাধীনত যোগদান কৰিবলৈ যাওঁতে নাগালেণ্ডৰ মন জিলাৰ পৰা আৰক্ষীয়ে আটক কৰিছে তাৰ উপৰিও যুৱকগৰাকী কিছু তেওঁ সামাজিক মাধ্যমত পোষ্ট দিয়ে কিছু বিপ্লৱী পোষ্ট দিয়ে তাৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰে আৰু সেই মৰ্মে আৰক্ষীয়ে এগৰাকী অৰিন্দম বৰাক তিয়কৰ তেওঁৰ ঘৰৰ পৰাই বৰ্তমান লৈ আনিছে আৰু সোধা পোছা চলাই আছে ক'ৰবাত হয়তো আৰক্ষীয়ে সন্দেহ কৰিছে যে এগৰাকী যুৱকৰ সৈতে আলফাৰ যোগাযোগ আছে পৰৱৰ্তী সময়ত এই সন্দৰ্ভত জানিব পৰা যাব শেহতীয়াকৈ আন এটা খবৰ আহি পৰিছে যে ডিজিপি জিপি সিং তেওঁ ব্যক্তিগত কামত কাজিৰঙাত আছে পৰিয়ালৰ সৈতে আছে এই সময়ছোৱাত এই গোটেই ঘটনাটোৰ ওপৰত তেওঁ এটা প্ৰতিক্ৰিয়া দিছে নাম নোলোৱাকৈ তেওঁ আলফা স্বাধীনৰ কথা কৈছে যে মোৰ ঘৰ কাহিলিপাৰাত মোৰ কাৰ্যালয় হৈছে উলুবাৰীত যদি কিবা কৰিবলৈ আছে তেতিয়াহ'লে মোৰ ওচৰলৈ আহক সাধাৰণ ৰাইজক হাৰাশাস্তি কৰিব নালাগে নাম নোলোৱাকৈ উল্লেখ কৰিছে ডিজিপি জিপি সিং আৰু লগতে ডিজিপি জিপি সিঙে উল্লেখ কৰিলে যোৰহাটৰ যি বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ দায়িত্ব বা সেই ঘটনাৰ তদন্তৰ দায়িত্ব নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি অৰ্থাৎ NI নিয়াক দিয়া হ'ব আৰু কেৱল যোৰহাট বুলি নহয় শিৱসাগৰত যি বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল সেই ঘটনাৰো তদন্ত কৰিব নিয়া আৰু আৰক্ষীয়ে যুটীয়াভাৱে এইটো মই ধৰিব পৰা নাই মইতো এই বিষয়ে বিশেষ ক'ব খোজা নাই কিন্তু যিয়ে কৰিছে এইটো আইডেণ্টিফাই কৰা হ'ব আমি অলৰেডি NIEৰ লগতো টাচত আছোঁ তেওঁলোকৰো টীম আহি আছে যিখিনি সেই ইনচিডেণ্ট হৈছে দুটা তিনিটা এইটো আমি NIEৰ লগত আৰু কেন্দ্ৰীয় চোৰাংচোৱা সন্থা যিখিনি আছে তেওঁলোকৰ লগত আলোচনা কৰি যিয়ে কৰিছে তেওঁক আমি নিশ্চয় ধৰিম আৰু যিটো ষ্ট্ৰংগেষ্ট পচিবল একশ্যন হ'ব সেইটো লোৱা যাব তেওঁলোকে প্ৰত্যেকবাৰ মোৰ কথাটো কয় মোৰতো ঘৰ কাহিলিপাৰাত আছে মোৰ অফিচ উলুবাৰীত আছে আহিলে হ'ল মই আৰু ক'ত কোনদিনা কৈছোঁ যে মই মানে ভয় কৰিছোঁ নে চিন্তা কৰিছোঁ যদি তেওঁলোকৰ কষ্ট যিখিনি আছে মোৰলৈহে আছে তে মোক টাৰ্গেট কৰিলে হ'ল